সকলোকে স্বাগতম জানাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ। আজি মই আপোনালোকক বনাই দেখুৱাম আলুৰ পকৰি। সকলোৱে খাই পাইছেই, কিন্তু মই আজি কেনেকৈনো বনাইছোঁ সেইখিনিকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। গতিকে চাই থাককচোন। আৰু তাৰ বাবে মই লৈ লৈছোঁ নৰসিংহ আৰু আলু এটা কাটি লৈছোঁ, লগতে লৈছোঁ পিঁয়াজ এটা। আৰু আলুটো মই ইয়াতে ৰুকনিতে পিচি ল'ম। আৰু পিচাখিনি মই আপোনালোকক দেখুৱাই নাথাকোঁ আৰু বেছিকৈ, কিয়নো সকলোৱেতো পিচিব জানেই আৰু ধৰি লওকচোন। আৰু এয়াই এতিয়া মই পিচি লৈছোঁ। তাৰপাছত এয়া আলুখিনি পিচা হৈ গৈছে আৰু এতিয়া মই পিঁয়াজটো তেনেকৈয়ে পিচি ল'ম। আৰু এই ৰুকনিখনতে পিঁয়াজটো এনেকৈ পিচি লৈছোঁ। আৰু এনেকৈ নকৰি বেলেগ ধৰণেও বনাব পাৰি, কিন্তু মই আজি এনেকৈ বনাই চাওঁ বুলি ভাবিলোঁ, সেইবাবে এনেকৈ ৰুকনিতে পিচি লৈছোঁ। এয়া দুইখিনি মোৰ হৈ গ'ল পিঁয়াজখিনি আৰু আলুখিনি পিচা। তাৰপাছত নৰসিংহখিনি অকণমান কাটি দিলোঁ আৰু এয়া হালধি এক চামুচ দি দিছোঁ। আৰু তাতে এড কৰিছোঁ সোৱাদ অনুসৰি নিমখ, আৰু ইয়াতে এড কৰিছোঁ অকণমান ধনিয়া পাউডাৰ আৰু মিট মচলা অকণমান এড কৰি দিছোঁ। এতিয়া এক চামুচ এড কৰিছোঁ বেচন, আৰু এইখিনি এতিয়া ধুনীয়াকৈ হাতেৰে মুঠি ল'ম। এয়া আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এয়া ইয়াতে মই অকণমান ৰেড চিলি চচ লৈ লৈছোঁ, বেছিকৈ নাছিলে, শেষ হৈ গ'ল আৰু বনাই বনাই, সেইবাবে অকণমান আছিলে কাৰণে সেইকণকে দি ল'লোঁ আৰু চুচি বাচি, ইগনোৰ কৰিব আপুনি। আৰু এয়া এতিয়া আকৌ ভালদৰে সানি লৈছোঁ আৰু এইখিনি এতিয়া এটা এটা সৰু সৰু লাডু কৰি ল'ম। এয়া আৰু লাডু কৰি লৈছোঁ এতিয়াই, কাৰণ কি কেৰাহীত দিবলৈ তেতিয়া সহজ হয় আৰু যিহেতুকে ভিডিঅ' কৰি থাকোঁ, গতিকে আগতীয়াকৈ লাডুটো বনাই লৈছোঁ। আৰু এতিয়া এখন কেৰাহীত তেল দি দিম। আপোনালোকে ৰিফাইণ্ড তেল ইউজ কৰিব পাৰে, মই এতিয়া ইঞ্জিন অইলেই ইউজ কৰিছোঁ। আৰু এয়া এতিয়া মই ইয়াতে বনাই থোৱা লাডুখিনি এটা এটাকৈ তেল গৰম হোৱাৰ পাছত দি দিম আৰু এইখিনি এতিয়া ডিপ ফ্ৰাই নোহোৱালৈকে ভাজি থাকিম। আৰু চাবচোন, আৰু গেছটো সদায় ল'ৰ পৰা হাই কৰিব লাগে, হাইৰ পৰা ল' কৰিব নালাগে। মই যিহেতুকে হাই কৰি থৈছোঁ ভুলৰ ক্ৰমে, এইটো এতিয়া দেৰিয়ে গ'ল তলফালৰ পৰা। আৰু এইখিনি এতিয়া ধুনীয়াকৈ মই ওলটাই লৈছোঁ আৰু ওলটাই লোৱাৰ পাছত অকণমান এনেকৈ হেঁচি দিব লাগে, তেতিয়া ভিতৰৰ ফালৰ পৰা ধুনীয়াকৈ সিজি যায়। আৰু এনেকৈ এতিয়া মই গোটেই পকৰিকেইটা এনেকৈয়ে ভাজি ল'ম। আৰু যিসকলে মোৰ ভিডিঅ'জবোৰ চাই ধুনীয়া ধুনীয়া কমেণ্ট কৰে, ধুনীয়া ধুনীয়াকৈ লাইক দিয়ে, তেওঁলোকলৈ মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকলে মোৰ ভিডিঅ'জবোৰ এতিয়া চাই আছে আৰু নতুনকৈ আহিছে, তেওঁলোকে প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব, যাতে মোৰ সকলোখিনি ন'টিফিকেশ্যন আপোনালোকে আগতেই পাই থাকে। আৰু এয়া দেখিছেনে, এতিয়া মই পকৰিকেইটা বনাই হৈ গৈছে আৰু কাঢ়ি দিছোঁ। আৰু এনেকৈয়ে বাকী থকা পকৰিকেইটা মই বনাই ল'ম। আপোনালোকে বাৰু এনেকৈ খাইছেনে বাৰু? যদি নাই খোৱা তেনেহ'লে খাই চাবচোন, বিৰাটেই ভাল লাগে। আলু পকৰি বাৰু বহুতেই খাইছেই, কিন্তু এইধৰণে খাইছেনে বাৰু? আৰু এতিয়া মই এইখিনিৰ লগত খাবলৈ চাহো পাতি দিছিলোঁ ছাইডত, আৰু এয়া চাহখিনিও হৈ গ'ল। এতিয়া আমি খাম আৰু এতিয়া বেছি দেৰি ভিডিঅ'টো আৰু প্লে' হৈ নাথাকে, গতিকে মই কৈ দিছোঁ সকলোৱে যেন ভিডিঅ'টো চাই ভাল পালে। আৰু নেক্সট ভিডিঅ' অহালৈকে আপোনালোকে ভালেই থাকক। আজিলৈ মই ইমানতে সামৰণি মাৰিছোঁ মোৰ ভিডিঅ'টো, আৰু নেক্সট ভিডিঅ'টো যাতে আকৌ সকলোৱে চায় তাৰে কামনাৰে এতিয়া মই এইখিনিতে ৰাখিছোঁ। বাই এভৰিওৱান, টেক কেয়াৰ।